নিকা হলে যুবতী বোৱাৰীসকলে মোবাইলত কি সার্চ করে গুগলে প্রকাশ করলে তথ্য। আপনি হয়তো জানি আচরিত হব যে যুবতী বোৱাৰীসকলেও এনে ধরনের বস্তু সার্চ করে গুগলত। গুগলে প্রকাশ করা তথ্য অনুসরি যুবতী বোৱাৰীসকলে নিশা প্রায় 10 বজাৰ পাছত এই পাঁচটা বস্তু আটাইতকৈ বেছি সার্চ করে। ইয়াৰে ভিতৰত যুবতী বোৱাৰীসকলে আটাইতকৈ সার্চ করা 5 নম্বৰটো হৈছে যে নিজৰ শৰীৰটো কেনেকৈ আটাইতকৈ ধুনীয়া কৰি ৰাখিব পাৰি। গুগলে প্ৰকাশ কৰা তথ্য অনুসৰি যুৱতী বোৱাৰীসকলে আটাইতকৈ সার্চ কৰা 5 নম্বৰটোৱে হৈছে যে নিজৰ শৰীৰটো কেনেকৈ ধুনীয়া কৰি ৰাখিব পাৰি। মহিলাসকলে গুগলত সার্চ কৰা 4 নম্বৰটোৱে হৈছে কালাৰ কম্বিনেশ্যন আৰু সাজপাৰ। কোনযোৰ সাজপাৰ কেনেধৰণে পৰিধান কৰিব লাগিব, কেনেধৰণৰ ৰং হোৱা উচিত তাক লৈ বহুত বেছি সার্চ কৰে মহিলাসকলে। আপোনালোকে হয়তো জানে সকলোৱে যে মহিলাসকল সাজপাৰৰ প্ৰতি বহুত বেছি আকৰ্ষিত, সেয়েহে কোনযোৰ সাজপাৰ কেনেধৰণৰ ৰং হোৱা উচিত, কেনেধৰণৰ পৰিধান কৰা উচিত তাক লৈ বহুত সার্চ কৰে গুগলত মহিলাসকলে। গুগলে প্ৰকাশ কৰা তথ্য অনুসৰি মহিলাসকলে আটাইতকৈ বেছিকৈ সার্চ কৰা 3 নম্বৰ বস্তুটোৱে হৈছে ইনকম, অৰ্থাৎ আত্মনিৰ্ভৰশীল। আজিকালি হয়তো সকলো মহিলাই আত্মনিৰ্ভৰশীল হ'বলৈ বিচাৰে, সেয়েহে কেনেদৰে ঘৰতে থাকি ইনকম কৰিব পাৰি তাক লৈ বহু বেছি চৰ্চা কৰে আৰু গুগলত সার্চ কৰে মহিলা যুৱতীসকলে। গুগলে প্ৰকাশ কৰা তথ্য অনুসৰি মহিলাসকলে আটাইতকৈ বেছিকৈ সার্চ কৰা দ্বিতীয়টো বস্তুৱে হৈছে খাদ্য। কোনবিধ খাদ্য খালে ওজন কমে, স্কিন বগা হয়, ইয়াৰ উপৰিও কোনবিধ খাদ্য খালে ওজন অর্থাৎ স্বাস্থ্য সঠিক তথা সুস্থ হৈ থাকিব পাৰে তাক লৈ বহুত বেছি সার্চ কৰে যুৱতী বোৱাৰীসকলে। যুৱতী বোৱাৰীসকলে মোবাইলৰ গুগলত সার্চ কৰা আটাইতকৈ বেছি তথা প্ৰথম বস্তুটো হৈছে আকৰ্ষণ। গুগলে প্ৰকাশ কৰা তথ্য অনুসৰি যুৱতীগৰাকী অথবা বোৱাৰীসকলে নিজৰ প্ৰেৰকীক তথা স্বামীক কেনেদৰে প্ৰত্যেকটো দিনাই প্ৰত্যেকটো মুহূৰ্ততে নিজৰ প্ৰতি আকৰ্ষিত কৰি ৰাখিব পাৰি তাক লৈ বহু বেছি সার্চ কৰে গুগলত যুৱতী বোৱাৰীসকলে। নিজৰ স্বামীজনক তথা নিজৰ প্ৰেমিকাক কেনেদৰে সন্তুষ্ট কৰি ৰাখিব লাগে, কেনেদৰে আকৰ্ষিত কৰি ৰাখিব লাগে তাক লৈ বহু বেছি গুগলত চৰ্চা কৰে সার্চ কৰে যুৱতী বোৱাৰীসকলে। আপুনিও যদি এগৰাকী যুৱতী অথবা এগৰাকী বোৱাৰী তেনেহ'লে ইয়াত থকাৰ ভিতৰত আপোনালোকে আটাইতকৈ বেছিকৈ সার্চ কৰা বস্তুটো কি তলৰ কমেণ্ট বক্সত লিখিবলৈ নাপাহৰিব। যিমান পাৰে সিমান এই ভিডিঅ'টো শ্বেয়াৰ কৰক, নতুন কেতিয়া আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব, এনেধৰণৰ ভিডিঅ'সমূহ আপোনালোকে আগতীয়াকৈ পাই থাকিব বাবে ধন্যবাদ। জয় অসম।